এটা খোলা ন এইটো কি হয় এইটো ন সেইটো তুমি কি কাটিছা এতিয়া এইটো খাটিলেহে ওলাই আহিব অঁ তাৰ ভিতৰত থাকিব ন এইখিনি খাবানে শামুক কয় এইটো শামুকটো আমাৰ এইটো কি শামুক কয় ইয়াৰ কিবা নাম আছে নাই নহয় ইয়াৰ কিবা নাম আছে যদিও বিশেষগত কাৰণত নাজানো কিন্তু শামুকটো ভণ্টিয়ে কাটি আছে দেখিছে যে এই কাটি থকা অৱস্থাত মানে গোটেই শামুকটো মানে আপোনাৰ কি হয় এইটো ধুনীয়াকৈ ইয়াৰ এটা অংশ কাটি পেলোৱা হৈছে আৰু ইয়াৰ ভিতৰৰ বস্তুটো খোৱা হয় গতিকে গোটেই ভিডিঅ'টোত মই এটা উল্লেখযোগ্য কথা ক'ব বিচাৰিছোঁ যে দুষ্প্ৰাপ্য জাতিৰ কিছুমান বস্তু পোৱা যায় যিবোৰ বস্তু আমাৰ খাদ্য তালিকাটো সন্নিৱিষ্ট হৈ থাকে গতিকে যি পোক পৰুৱা বুলি কীট পতংগ বুলি নহয় প্ৰত্যেকটোৰ ভিতৰতে অন্তৰ্নিহিত হৈ থাকে কিছুমান গুণ ভিটামিন জাতীয় যিবিলাক হওক বা ABCD হওক বা যিকোনো কিন্তু এই যে শামুকবিধ খায় বুলি মই আজিহে গম পালোঁ